এই মুহূৰ্তত মই উপস্থিত আছো ধেমাজি সদৰৰ বিশেষকৈ নগৰত অৱস্থিত এখন মধ্য ইংৰাজী বিদ্যালয়। এইখন হৈছে ধেমাজি নগৰ মধ্য ইংৰাজী বিদ্যালয় আৰু এইখন টাউন এম স্কুলৰ চৌহদত এতিয়া এজাক বৰষুণ দিলেই পানীৰে উপচি পৰে আৰু পানীৰে উপচি পৰে কেৱল চৌহদ নহয় ইয়াৰ যিসমূহ শ্ৰেণীকোঠা, মই শ্ৰেণীকোঠাসমূহতো এতিয়া যিসকল ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলে যদি আপুনি লক্ষ্য কৰে এজাক বৰষুণ দিলে তেওঁলোকৰ পাঠদান আচলতে ব্যাহত হয় বুলি ক'ব লাগিব। তেওঁলোকৰ যদিওবা তেওঁলোকৰ দুটা ছেকশ্যন আছে, বৰষুণ এজাক দিলেই তেওঁলোকৰ সেই ছেকশ্যনৰ পৰা তেওঁক অন্যলৈ স্থানান্তৰিত কৰিবলৈ হয়। সমান্তৰালভাৱে এই চৌহদৰ পৰা পানী ওলাই যাবলৈ কোনো ধৰণৰ ব্যৱস্থা নাই, যাৰ পৰিপ্ৰেক্ষিতত ইয়াত আচলতে ইয়াত কোনো ধৰণৰ কাষত ড্ৰেইন নাই, যাৰ বাবে এই ড্ৰেইনেৰে পানী সৰকি নোযোৱাৰ ফলত ইয়াতে এই স্থানত বিদ্যালয়ৰ প্ৰতিটো ৰুমত প্ৰতিটো কোঠা শ্ৰেণীকোঠাতে এতিয়া সুৰা আচলতে এজাক বৰষুণ দিলে পানীয়ে উপচি পৰে। সম্পূৰ্ণ চৌহদটোত এতিয়া কেৱল পানী আৰু পানী, আৰু যাৰ বাবে এই নগৰৰ মাজমজিয়াত থকা এইখন বিদ্যালয়ৰ যি ধৰণৰ এটা অৱস্থা সেই অৱস্থাই আচলতে প্ৰতি তেওঁলোকে ইয়াক এটা স্থায়ী সমাধান কৰিবৰ বাবে বিভিন্ন সময়ত বিভাগীয় কৰ্তৃপক্ষ অৱগত কৰি আহিছে আৰু ছাত্ৰ ছাত্ৰীসকলে অতি বা দুৰ্ভোগ ভুগিবলগীয়া এটা অৱস্থা। কাৰণ বিদ্যালয়ৰ চৌহদত একাঠো পৰ্যন্ত ঠায়ে ঠায়ে পানী আৰু তেওঁলোকৰ কোঠাটো পানী আৰু তেওঁলোকৰ কাৰ্যালয় যি আচলতে শিক্ষকসকলৰ যিটো আচলতে জিৰণি কোঠা আছে শিক্ষকৰ জিৰণি কোঠাটো একেই অৱস্থা। সম্পূৰ্ণ বিদ্যালয়খন এতিয়া পানীৰ কবলত আৰু এই কৃত্ৰিম বানৰ ফলত এই যি আচলতে তেওঁলোকৰ কৃত্ৰিম বান হৈছে আৰু বৰষুণ দিয়াৰ ফলত এই কৃত্ৰিম বান হৈছে আৰু কৃত্ৰিম বানৰ ফলত এতিয়া বিদ্যালয়ৰ ভিতৰে বাহিৰে কেৱল পানী আৰু পানী, শ্ৰেণীকোঠাৰ ভিতৰতো পানী সমান্তৰালভাৱে বাহিৰতো পানী। আৰু তেওঁলোকে এনে অৱস্থাত কিদৰে পাঠদান সম্ভৱ হ'ব সেয়া কিন্তু সঁচাকৈ এটা ভাবিবলগীয়া। তাৰ মাজতো কিন্তু এই বিদ্যালয়ৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে কিন্তু এনেধৰণেই পাঠদান চলাই আহিছে, কাৰণ বিদ্যালয়ত তেওঁলোকে ছুটি দিব নোৱাৰে। আমাৰ সৈতে বিদ্যালয়ৰ যিগৰাকী প্ৰধান শিক্ষয়িত্ৰী আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, আৰু কাৰণ ছাত্ৰ ছাত্ৰীও আছে একাংশ, আমি ছাত্ৰ ছাত্ৰীৰ পৰা জানিবলৈ চেষ্টা কৰিম। প্ৰথমে আমি বিদ্যালয় যিহেতু বিদ্যালয় কৰ্তৃপক্ষ আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, কাৰণ বিদ্যালয়খনত এতিয়া আজি যিহেতু আজিও তেওঁলোকৰ পাঠদান কিছু ব্যাহত হৈছে, আমি যিহেতু বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী আছে আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউগৰাকী আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। পানী বৰষুণ দিলে তাৰমানে দুঘণ্টা যদি বৰষুণ দি দিয়ে একদম পানী তাৰমানে ভৰ্তি হৈ আহে আৰু। কালি পানীটো শুকাইছিলে কিন্তু আজি দুঘণ্টা দিলে ৰাতিপুৱা তেতিয়া বৰষুণটোৰ পানী ভৰ্তি হৈ গ'ল। এই সন্দৰ্ভত আপোনালোকে কিবা জনাইছে? জনাইছোঁ, আমি ডি চি ছাৰকো জনাইছোঁ, চেয়াৰমেনক জনাইছোঁ, আমাৰ মাননীয় আমাৰ শিক্ষামন্ত্ৰী তেওঁকো মই লিখিতভাৱে জনাইছোঁ, সেনা মই দৰখাস্ত দিছোঁ হাততে দিছোঁ, কিন্তু কাৰ্যকৰী এতিয়ালৈ একো কৰা নাই তেওঁলোকে। ব্যাহত হৈছে আমাৰ নাই, আমাৰতো ছাৰসকলৰ প্ৰচেষ্টাত আমি কিছু কাৰ্য আমি আগবঢ়াই নিছোঁ আৰু যিমান পাৰোঁ। আমি এইটো কালি আমাৰ ফুল ক্লাছে কৰিছোঁ কালি, আমি আজি কিন্তু কৰিব নোৱাৰিলোঁ। আজি চাৰিশ বাৰজন আছে আমাৰ ভিতৰতো পানী পানী প্ৰতিটো ৰুমতে পানী আছে, এইটো ৰুম পানী, আউটাৰ ৰুম পানী আছে, আৰু পাকঘৰটো পানী বন্ধ হৈ যায়। মই খুৱাই আছোঁ, কালিও খোৱালোঁ, যিমান পাৰোঁ যতন আছে চেষ্টা কৰিছোঁ, সিহঁতেও কৰিছে, কিন্তু ল'ৰাখিনিক এমুঠি খোৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, খাইছে কিন্তু আজি বনালোঁ খালে। হয়, এইগৰাকী প্ৰধান শিক্ষয়িত্ৰী বুলি উল্লেখ কৰিছে। এই সন্দৰ্ভত তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষ বিশেষকৈ পৌৰসভাক অৱগত কৰিছে, বিভাগ স্থানীয় বিধায়ক তথা শিক্ষামন্ত্ৰীকো তেওঁলোকে অৱগত কৰিছে বা জিলা আয়ুক্তকো অৱগত কৰিছে, তাৰপিছতো কিন্তু কোনো ধৰণৰ ফল ধৰা নাই। আমাৰ এজন ছাত্ৰ আছে, আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম আজি পাঠদান হ'ল নে নাই। আজি গোটেইখিনি ক্লাছে হ'ল। হয়, এতিয়া বৰষুণ দিলে পানী হয়, বৰষুণ দিলে পানী হয়, কি ক'বা কেনেধৰণৰ অসুবিধা হৈছে? আমাৰ এতিয়া পচাকৰে যাব পৰা নাই, ইয়াক গোটেই পানী ওপৰাও সেই তলা সেইখিনি ৰুমৰ বাহিৰে একলগো যাব পৰা নাই, বৰষুণ দিলেই হয়নে পানী? বৰষুণ দিলে পানী হয়, বৰষুণ দিলে পানী হয়। এতিয়া ঘৰলৈ যাবগৈ লাগিব, এনেকৈ জোতা তিতি গৈছে চাগে? তিতিলে। হয়, যে এজন ছাত্ৰ আৰু তেওঁ উল্লেখ কৰিছে যে বিদ্যালয়খনৰ যিটো বৰ্তমান ৰূপ আপুনি যদি চাই, চৌহদত কেৱল পানী আৰু তেওঁলোকৰ শ্ৰেণীকোঠা যিবিলাকৰ যিটো কাৰ্যালয় আছে কাৰ্যালয়টো আৰু শ্ৰেণীকোঠাটো পানী সোমাইছে আৰু মধ্যাহ্ন ভোজন বনোৱা যি কক্ষ তাতো ইতিমধ্যে পানী বুলি কৈছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই বিদ্যালয়ৰ ভিতৰে বাহিৰে যিহেতু পানী, এই সমস্যাৰ সমাধান বিচাৰি ইতিমধ্যে তেওঁলোকে জিলা আয়ুক্তক অৱগত কৰিছে, পৌৰসভাক অৱগত কৰিছে, সমান্তৰালভাৱে
ইয়াৰ স্থানীয় বিধায়ক তথা শিক্ষামন্ত্ৰীক অৱগত কৰিছে। কিন্তু এই কৃত্ৰিমমানৰ পৰা এই ধেমাজি বা যি আচলতে টাউন এম ই স্কুল আছে, টাউন এম ই স্কুলে কেতিয়া পৰিত্ৰাণ পাব? কাৰণ তেওঁলোকে আজি যোৱা কেইবাটাও বছৰ ধৰি তেওঁলোকে এনেধৰণৰ দুৰ্ভোগ ভুগি আহিছে, কিন্তু ইয়াৰ কোনো ধৰণৰ ফল ধৰা নাই, যাৰ পৰিপ্ৰেক্ষিতত আজিও তেওঁলোকে এজাক বৰষুণ দিয়াৰ পিছতেই কালি যোৱাকালি তেওঁলোকে তাৰ মাজতে পাঠদান তেওঁলোকে অব্যাহত ৰাখিলে, আজিও তেওঁলোকে পাঠদান কৰিছে, কিন্তু যথেষ্ট এটা আহুকলীয়া পৰিৱেশৰ মাজত তেওঁলোকে পাঠদান কৰিবলগীয়া হৈছে। এই সমস্যাৰ অতি শীঘ্ৰে তেওঁলোকে সমাধান হোৱাটো বিচাৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ যি দুৰ্ভোগ, এই ছাত্ৰ ছাত্ৰীসকলৰ দুৰ্ভোগ আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে যিধৰণে এটা জটিল পৰিস্থিতিত আচলতে পাঠদান কৰিবলগীয়া হৈছে, ই কিন্তু অতিকৈ দুৰ্ভাগ্যজনক। আৰু এই ক্ষেত্ৰত আমি ইয়াৰ স্থানীয় বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ অনুজ ফুকনক আমি আহ্বান জনাইছোঁ, এই যাতে ধেমাজি নগৰত থকা অৱস্থিত এই ধেমাজি টাউন এম ই স্কুলৰ কৃত্ৰিমমানৰ সমস্যা অতি শীঘ্ৰে যাতে সমাধান কৰাৰ ক্ষেত্ৰত তেওঁ আগভাগ লয়।